আজি আমি মহিলা মৰ্চাৰ উদ্যোগত আমাৰ সংসদত যিখন বিল পাছ হৈছে মহিলাসকলৰ কাৰণে নাৰী বন্ধন অধিনিয়ম কাৰ্যসূচী, গতিকে সেই যিখন আমাৰ বিল পাছ হৈছে সেই বিলখনক পাছ কৰাৰ ক্ষেত্ৰত আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যি বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিলে তাৰ আপাহতে আমি আজি তেখেতক ধন্যবাদ জনাবৰ কাৰণে আজি আমি সকলোৱে একত্ৰিত হৈছোঁ। যিহেতুকে পৰহি দিনা গণেশ চতুৰ্দশী আছিল, সেই দিনটোতে আমাৰ সেই বিলখন উত্থাপন হৈছিল লোকসভাত, গতিকে আমাৰ মহিলাসকলক এটা অতি সুন্দৰ উপহাৰ দিলে যিটো আমাৰ ৰাজনৈতিক ক্ষেত্ৰখনত আমাৰ মহিলাসকলৰ স্থান নিশ্চিত কৰিছে। গতিকে আমি এই আপাহতে ভাৰতীয় জনতা পাৰ্টীৰ সকলো কাৰ্যকৰ্তাক ধন্যবাদ দিছোঁ, নৰেন্দ্ৰ মোদী ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ দিছোঁ, যিহেতুকে এইখন যি বিল ওমেন ৰিজাৰ্ভেশ্যন বিল, আমি এই বিলখনৰ কাৰণে যোৱা সময়ছোৱাত বহুত দিনৰ পৰাই এই বিলখন উত্থাপন হৈছিল কিন্তু পাছ হোৱা নাছিল। গতিকে আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া বলিষ্ঠ পদক্ষেপত আজি আমাৰ মহিলাগৰাকীক পাকঘৰৰ পৰা আজি ৰাজনৈতিক ক্ষেত্ৰখনত উলিয়াই আনিবৰ কাৰণে এই আইনখনে আমাক যথেষ্ট সহায় কৰিব। গতিকে যোৱা সময়ছোৱাত আমি দেখা পাইছিলোঁ পঞ্চায়ত নিৰ্বাচনতে হওক, আমাৰ টাউন ইলেকশ্যনতে হওক, আমাৰ মহিলাসকলক বিশেষভাৱে আগবঢ়াই নিয়াৰ কাৰণে আমাক প্ৰত্যেকটো জেগাতে আমাৰ মহিলাসকলক স্থান দিছিল। গতিকে এতিয়া আমি দেখা পাইছোঁ যে আমি নিশ্চিত যে আমাৰ যিবিলাক বিধানসভা নিৰ্বাচন আহি আছে, লোকসভা নিৰ্বাচন আহি আছে, তাত আমাৰ মহিলাসকলৰ অংশগ্ৰহণে আমাৰ অসমীয়াৰ মহিলাসকলক বা আমাৰ ভাৰতবৰ্ষৰ মহিলাসকলক স্থান নিশ্চিত কৰিব। গতিকে মই সেই আপাহতে আমাৰ প্ৰধানমন্ত্ৰীজনক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি আশা কৰিছোঁ যে অনাগত দিনবিলাকত মহিলাক যাতে এই নিৰ্বাচনবিলাকত যাতে আমাৰ সুৰক্ষিত কৰি ৰাখিবৰ কাৰণে 33% যিটো আমাক পাৰ্চেণ্টেজ দিছে তাৰ কাৰণে আমাৰ মহিলাসকলে যাতে অংশগ্ৰহণ কৰিব পাৰে তাৰ কাৰণে আমি সকলোৱে এই আশাৰে বাট চাইছোঁ আৰু অনাগত দিনবিলাকত যিবিলাক আমাৰ বিধানসভাতে হওক, লোকসভাতে হওক, আমাৰ যিবিলাক নীতি নিৰ্ধাৰণ হ'ব, যিবিলাক কাৰ্যসূচী হ'ব, তাত যাতে আমাৰ মহিলাসকলে অংশগ্ৰহণ কৰিব পাৰে তাৰ কাৰণে নিশ্চিত হ'ব বুলি আমি আশা কৰিছোঁ। এইখিনি কথাই কৈ প্ৰধানমন্ত্ৰীজনলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ।